ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষকক গ্ৰেপ্তাৰ, নিশাই গ্ৰেপ্তাৰ অধীক্ষক নিপেন দাসক, বন্দী খালিস্তানী নেতা অমৃতপাল সিঙৰ পৰা জেলত জব্দ হৈছিল বহু আপত্তিজনক সামগ্ৰী। বৃহস্পতিবাৰে নিশা আৰক্ষীক গ্ৰেপ্তাৰ কৰিলে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নিপেন দাসক, বন্দী খালিস্তানী নেতা অমৃতপালক বহু আপত্তিজনক সামগ্ৰী যোগান ধৰাৰ অভিযোগ। অধীক্ষক নিপেন দাসৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল গোচৰ। কাৰাৰুদ্ধ অমৃতপালৰ জিম্মাৰ পৰা জব্দ কৰা হৈছিল মোবাইল, পেন ড্ৰাইভ আদি বিভিন্ন সামগ্ৰী। সেই গোচৰতেই অধীক্ষক নিপেন দাসক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। বৰ্তমান ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নিপেন দাসক আৰক্ষীৰ জিম্মাত ৰাখি জেৰা অব্যাহত ৰাখিছে।